নমস্কাৰ বন্ধুসকল, আজি অনুষ্ঠানত পাঠ কৰিবলৈ লোৱা হৈছে উপন্যাস সম্ৰাট ৰজনীকান্ত বৰদলৈ উপন্যাস মিৰিজীয়ৰী ষষ্ঠ অধ্যায়। বন্ধুসকল, পঞ্চম অধ্যায়ত আমি শুনিছিলোঁ পানেই ভূঁই ৰুই উভতি আহোঁতে নদীৰ ঘাটত জংকীৰ সৈতে লগ হৈছিল আৰু জংকীয়ে পিছদিনা তাইক ঘুণাসুঁতিৰ গাঁৱলৈ ঘূৰি যাম বুলি কৈছিল আৰু পানেই যোৱাৰ আগেয়ে তাইক লগ ধৰিবলৈ কৈছিল। তেনেদৰে দুয়ো দুয়োৰ পৰা বিদায় লৈ সিদিনা ঘৰলৈ উভতিছিল। বন্ধুসকল, আহকচোন তাৰ পাছত কি হয় এই কথা জানিবলৈ আজি আমি মিৰিজীয়ৰী উপন্যাসৰ ষষ্ঠ অধ্যায়লৈ যাওঁ। বন্ধুসকল, যদি ভিডিঅ'টো ভাল লাগে তেনেহ'লে নিশ্চয়কৈ লাইক কৰিব, আপোনাৰ বন্ধুটোৰ লগত শ্বেয়াৰ কৰি দিব আৰু এনেধৰণৰ ভিডিঅ'সমূহ পাই থাকিবলৈ আমাৰ চেনেলটো নিশ্চয়কৈ ছাবস্ক্ৰাইব কৰি ল'ব। এয়া মিৰিজীয়ৰী ষষ্ঠ অধ্যায়, পাঠ কৰিছে বিতুপন ফুকনে। ষষ্ঠ অধ্যায়, ভূঁইতলিত আৰু ঘৰত। পিছদিনা ৰাতিপুৱাল সেই যথা সময়ত পানেই আকৌ ভূঁই ৰখিবলৈ গ'ল। জংকীয়ে আগৰ দিনৰ কথা অনুসৰি আকৌ তামেন গামৰ চুকলৈ বুলি সৰু নাও এখনিলৈ ওলাল। যাওঁতে বাটতে পানেইৰ ভূঁই, পানেইনো কেলি মাতিছিল এই কথাকে সুধি যাওঁ বুলি নাও ভূঁই থকা গৰাত লগাই থৈ জংকী ওপৰলৈ উঠি গৈ পানেইক লগ ধৰিলে। উভয়ৰে কপাল ভাল, ওচৰত মানুহ দুনো নাছিল। সেই দেখি দুয়োৰে মনৰ হেঁপাহেৰে কথা বতৰা পাতিবলৈ সুবিধা পালে। পানেই, জংকী তই আৰু গুচি যাবিগৈ নহয়? জংকী, এৰা যামগৈ পানেই, কমতে মোক ভাল নোপোৱাত পৰিছে, তাৰ ঘৰতে থাকোঁ দেখি সি মোক বেয়া মাতেৰে মাতি মনত দুখ দিয়ে। পানেই, জংকী তই আৰু ইয়ালৈ নাহ? জংকী, মাজে মাজে আহি থাকিম, তোৰ বুজ লৈ থাকিম। পানেই, এৰা আহিবি, তই গুচি গ'লে মোৰ মনটো সুদা সুদা লাগিব। জংকী, ময়ো সুদা মনেৰেহে থাকিব লাগিব, কি কৰিম, বিধানাই আমাৰ কপালত সুখ লেখা নাই হ'বলৈ। পানেই, জংকী তোৰ টকা শিকা হৈছেনে? জংকী, মুঠেই দুকুৰি টকা গোটাইছোঁ, আৰু দুকুৰিমান ছমাহমানৰ মূৰতহে গোটা পাৰিম, তাৰপাছত আহি তোৰ বাপেৰৰ সৈতে কোৱা মেলা কৰিম। পানেই, জংকী তই এটা কথা শুনা নাইনে? জংকী, কি কথা পানেই, কচোন। পানেই, আই বোপাই মোক কুমুদলৈ দিবলৈ মনে মনে আলোচিছে। জংকী, দিলে জানো তই যাবি? পানেই, কেতিয়াও নাযাওঁ, আমাৰ মিৰিকনেঙৰ কেতিয়াবা কথা লৰেনে? জংকী, তেন্তেনো কি কৰিবি? পানেই, কৈ মেলি আই বোপাইক মোৰ ফালে ঘূৰাম। জংকী, যদি ঘূৰ নাখায়? পানেই, সেইটো পিছ কথা, তই কিন্তু সদায় মোৰ বতৰা লৈ থাকিবি দেই, কেতিয়া কি হয় বুজ লৈ থাকিবি, নহ'লে তই নথকাত মোক যদি বল কৰি দিয়ে তেন্তে মই বিষ খাই মৰিম। জংকী, বাৰু পানেই, মই সদায় তোৰ বুজ ল'ম আৰু মই নিজৰ জীৱনটো তোৰ নিমিত্তে এৰি দিবলৈ ৰাজি আছোঁ, আৰু কিজানি পানেই তোক ঘৰত মাত লগাব নাপাওঁ সেই দেখি ইয়াতে বিদায় ল'লোঁ। যাওঁ দেই পানুই, যাগৈ যা। এই কথা বতৰা হৈ দুই আঁতৰা আঁতৰি হ'ল। শুকুৰ আৱেশত দুয়ো চকু চলচলীয়া পৰিলে। পাছত লাহেকৈ জংকীয়ে নাৱত উঠিলগৈ আৰু নিজৰ উদ্দেশ্যলৈ লক্ষ্য ৰাখি তামিনগামৰ চুকলৈ বুলি নাও ব'বলৈ ধৰিলে। কিছুপৰ গৈ জংকীয়ে দীঘল সুৰেৰে আই সোৱণশিৰ বুকুতে বৰ বেথা লগা মাত্ৰে গাবলৈ ধৰিলে। বতিয়াই জামেকৈ মুৰেদন কণেঙৈ, কেতিয়ানো আইমে গুৰি, পৰমে কম পালে যদি তাক কোবালে, তিনিদিনত আইমে গুৰি ঐ লাৰি, তিনিদিনত আইমে গুৰি। লাহে লাহে পানেইৰ চকুৰ আগৰ পৰা নাওখন নেদেখাত পৰিলে। শূন্য মনে কলা মুখে পানেই আকাশলৈ চাবলৈ ধৰিলে আৰু আকৌ এধাৰ চকুলো টুকি নিজৰ কাৰ্যত মন দিলে। এইদৰে দিনটো ভূঁই ৰখি গধূলি হলত পানেই আকৌ নিয়মিত ৰূপে ঘৰলৈ উভতিল। তাত গৈ দেখে যে মাক বাপেকে চাংঘৰৰ মুখত বহি আছে। তেওঁৰ কাষতে কমুদৰ বাপেক নমেন গ্ৰাম দুখন ভাৰে সৈতে বহি মাক বাপেকৰ সৈতে কথা বতৰা পাতিছে। মোৰ আজৰি মিৰিজীয়ে বুজিব পাৰিলে, তাইৰ কপাল সুদা, কি কৰিব, চকুৰ লুটুকি শুলে। সাজ লাগি যোৱাৰ পিছত নমেন গ্ৰাম গুচি গ'লগৈ। তামেদ আৰু নিৰমাই ভিতৰলৈ সোমাই দুয়ো জুইৰ কাষত বহিলে। নিৰমাই পানীক মাতিলে, পানেই এই সাজতে তোৰ টোপনি লাগিল নেকি, উঠি আছোন। খুটমুটকৈ পানেই উঠি জুইৰ কাষত বহিলেহি। তেতিয়া মাকে পানেইক ক'লে, বাছা তই বুজিব পাৰিছনে,
তই কমুদলৈ যাব লাগিব। আজি তাৰ বাপেকে ভাৰ পেলালে। পানী, আই মই কালৈকৈ নাযাওঁ, ঘৰত সদায় থাকিম। নিৰমা, মুখতহে কৈছ, বাৰু বাছা কমুদ ভাল নহয়নে? পানী, আই মই একো ক'ব নোৱাৰোঁ। নিৰমা, ইহ হয় তই ক'ব নোৱাৰ, সি এটা গামৰ ল'ৰা, তাৰ ধন বিতো বহুত আছে, তই তাৰ ঘৰলৈ গ'লে বৰ সুখেৰে থাকিবি। পানী, আই ধন বিতেই তহঁতৰ দৰা ভাল বেয়া বিচাৰ চিন হ'লনে? নিৰমা, নহ'বনো কেলে, আজিকালি এটা সুখীয়াত পৰিলেহে সুখ পায়। পানী, মই সৈতে কৈছোঁ মই কুমুদলৈ নাযাওঁ। নিৰমা, তেন্তে তইনো কালৈ যাবি? পানী, মই কালৈকো নাযাওঁ। নিৰমা, তই কুমুদলৈকেহে যাব লাগিব। পানী, মই তালৈ নাযাওঁ। নিৰমা, তেন্তেনো তই কালৈ যাবি? পানী, মই ঘৰতে থাকিম। পানী, এনেবিলাক কথাত মাকৰ মনত সন্দেহ হ'ল। বুঢ়াত আমি দুই খং উঠিলে। সি ক'বলৈ ধৰিলে, নিৰমা মনে মনে থাক, তাইৰ সুখেই সুখ হ'ব। পানী, বোপাই মোক খং কেলে কৰিছ? তামেদ, তই কেলে জীয়ে আমাৰ মা বাপেৰ কথা নুশুনাত পৰিছ? পানী, মইনো কি কথা শুনা নাই? তামেদ, মনে মনে থাক, কুমুদলৈ তই যাব লাগিব। পানীৰ কথাৰ কোনো উত্তৰ দিবলৈ নাপালে। বুঢ়া তামেদৰ খঙে চাং দপদপাব ধৰিলে। হৃদয়ৰ অভ্যন্তৰীৰ সৈতে পানেই কান্দি শুই থাকিল। এই ঘটনাৰ ছয় সাতদিনমানৰ মূৰতে কুমুদ ডেকা সাজি কাচি জোঁৱাই খাটিব আহিলে। আৰু দস্তুৰ মতে ক্ৰিয়াকলাপ চলি সেইদিনাৰে পৰা বুঢ়া তামেদৰ ঘৰত জোঁৱাই চাপিল। বন্ধুসকল, উপন্যাসসমূহ রজনীকান্ত বৰুৱাৰ ৰচিত মিৰিজৰী উপন্যাসৰ ষষ্ঠ অধ্যায়ৰ ইমানতে সমাপ্তি ঘটিল। এই উপন্যাসৰ পৰৱৰ্তী অধ্যায় শুনিবলৈ পাব আমাৰ পৰৱৰ্তী ভিডিঅ'টোতে। ভিডিঅ'টোৰ সন্দৰ্ভত আপোনাৰ মতামত কমেণ্ট কৰি নিশ্চয়কৈ আমাক জনাব, আৰু ভিডিঅ'টো ভাল লাগিলে লাইক কৰিব, আপোনাৰ বন্ধুৰ লগত শ্বেয়াৰ কৰি দিব, আৰু আমাৰ পৰৱৰ্তী খণ্ডসমূহ পাই থাকিবলৈ আমাৰ চেনেলটো নিশ্চয়কৈ ছাবস্ক্ৰাইব কৰি ল'ব। ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে অশেষ ধন্যবাদ।